নমস্কাৰ, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ বিকম থাৰ্ড ছেমিষ্টাৰৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত হৈ যোৱা যিকেইখন কুৱেশ্যন পেপাৰ্ছ কেইখনৰ বিষয়ে, আৰু লগতে কুৱেশ্যন দুই এটা ছল্ভো কৰা আছে। আৰু আপোনালোকৰ সুবিধাৰ বাবে গোটেইখিনি কুৱেশ্যন পেপাৰ্ছ মই দেখুৱাবলৈ যত্ন কৰিম, আৰু লগতে আপোনালোকে কুৱেশ্যন এনচাৰ্ছ দুয়োটা পাই যাব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু উপকৃত হ'ব, আৰু লগতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে মোৰ চেনেলটোত, যদি আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব, যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকে আৰু ভিডিঅ'বোৰ চাই থাকিব পাৰে। প্ৰথমে মই দেখুৱাই দিছোঁ বিকম থাৰ্ড ছেমিষ্টাৰৰ বিজনেছ ষ্টেটিষ্টিক্সৰ যিখন কুৱেশ্যন পেপাৰ্ছ, আৰু লগতে ইয়াত দুই এটা এনচাৰ ছল্ভো কৰা আছে, ছল্ভ কৰি দিছে আপোনালোকৰ সুবিধাৰ বাবে। এইখন বিজনেছ ষ্টেটিষ্টিক্স অনাৰ্চ এণ্ড জেনেৰিক হয়। ইয়াৰ ক'ডটো হৈছে 8G3016 আৰু ইয়াৰ ফুল মাৰ্ক আহিছিলে 80 আৰু এক্সামটো হৈছিলে 3 ঘণ্টাৰ। আপোনালোকৰ সুবিধাৰ বাবে মই কুৱেশ্যন এনচাৰ্ছখিনি দেখুৱাই দিবলৈ যত্ন কৰিছোঁ, ভিতৰৰ বস্তুখিনি দেখুৱাই দিছোঁ, যিখিনি কুৱেশ্যন পেপাৰ উইথ ছল্ভ দিয়া আছে দুয়োখিনি দেখুৱাই দিছোঁ। এখন 2020-21ৰ কুৱেশ্যন পেপাৰ হয় এখন, লগতে ছল্ভো কৰা আছে, আপোনালোকৰ যথেষ্ট উপকৃত হ'ব। এইখন কুৱেশ্যন পেপাৰ মই দেখুৱালোঁ গুৱাহাটী ইউনিভাৰ্চিটি বিকম থাৰ্ড ছেমিষ্টাৰৰ বিজনেছ ষ্টেটিষ্টিক্স, আৰু ইয়াৰ পিছত মই আপোনালোকক দেখুৱাম অন্য এটি ছাবজেক্ট, আৰু গোটেইখিনি কুৱেশ্যন এনচাৰ্ছ দিয়া আছে, আপোনালোকৰ চাই ল'ব। ইয়াৰ পিছত মই দেখুৱাইছোঁ মেনেজমেণ্ট প্ৰিন্সিপাল অফ এপ্লিকেশ্যনৰ যিখন কুৱেশ্যন পেপাৰ, সেই কুৱেশ্যন পেপাৰখন উইথ ছল্ভ আছে। এইখন অনাৰ্চ হয়, 8C অনাৰ্চ কোৰ্চ 3036 হয়। এইখন ফুল মাৰ্ক 80 হ'ব আৰু 3 ঘণ্টাৰ কুৱেশ্যন এক্সামৰ কাৰণে 3 ঘণ্টা টাইম দিছে কুৱেশ্যন পেপাৰ ছল্ভ কৰাৰ কাৰণে। ইয়াৰে ভিতৰৰ যিখিনি কুৱেশ্যন পেপাৰ্ছ আছে, কুৱেশ্যন পেপাৰ্ছখিনি দেখুৱাই দিছোঁ, আৰু লগতে এই কুৱেশ্যন পেপাৰ্ছখিনিৰ লগতে এইখন ছল্ভো কৰা আছে, আপোনালোকৰ সুবিধাৰ বাবে ছল্ভ কৰি দিয়া আছে। আপোনালোকে কুৱেশ্যন এনচাৰ্ছখিনি মিলাই চাব পাৰে, আৰু যিধৰণৰ কুৱেশ্যন এনচাৰ্ছবোৰ আহিছে হয়তো নেক্সট এক্সামতো তেনেকুৱা ধৰণৰ কুৱেশ্যন এজিটিছ নাহিলেও অলপ ছিমিলাৰ আহিব পাৰে, তাৰ বাবে আপোনালোকে কুৱেশ্যন পেপাৰ্ছখন চাব। এইখন দেখুৱালোঁ মই মেনেজমেণ্ট প্ৰিন্সিপাল অফ এপ্লিকেশ্যনৰ যিখন কুৱেশ্যন পেপাৰ্ছ, আৰু লগতে ছল্ভখিনি দেখুৱাই দিলোঁ। যিসকল ষ্টুডেণ্ট গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে তেওঁলোকে যথেষ্ট উপকৃত হ'ব কুৱেশ্যন এনচাৰ্ছখিনি চাই, আৰু লগতে ইয়াৰ কুৱেশ্যন মেথডটো কেনেকুৱা ধৰণৰ দিছে সেইটো আইডিয়া এটা পাই যাব। ইয়াৰ পিছত মই দেখুৱাই দিম আপোনালোকৰ নিউ ভেঞ্চাৰ প্লেনিঙৰ যিখন কুৱেশ্যন পেপাৰ, সেইখিনি দেখুৱাই দিম, তাৰ লগতে ইয়াৰ ছল্ভো আছে নিউ ভেঞ্চাৰ প্লেনিঙৰ, আপোনালোকৰ সুবিধাভাৱে ছল্ভ কৰি দিয়া আছে, সেইখিনি চাই ল'ব পাৰে। মই এইখন দেখুৱালোঁ থাৰ্ড ছেমিষ্টাৰ বিকম যিখন মেনেজমেণ্ট প্ৰিন্সিপাল অফ এপ্লিকেশ্যনৰ কুৱেশ্যন পেপাৰ উইথ ছল্ভ। ইয়াৰ পিছত মই আপোনালোকক দেখুৱাই দি আছোঁ নিউ ভেঞ্চাৰ প্লেনিঙৰ যিখন কুৱেশ্যন পেপাৰ উইথ ছল্ভখন। নিউ ভেঞ্চাৰ প্লেনিংখন হৈছে স্কিল এনহেঞ্চমেণ্ট কোৰ্চ, এইখন অপশ্যনেল হয়, এছ চি চি, ইয়াৰ 3044 হয়। এইখন
50 মার্কৰ হয় আৰু এখন 2 ঘণ্টাৰ এক্সাম হ'ব আপোনালোকৰ যি সকল ষ্টুডেন্টে নিউ ভেঞ্চাৰ প্লেনিং সাবজেক্টটো লৈছে তেওঁলোকৰ বাবে এই কোৱেশ্চন পেপাৰখন চাব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে বা আহিছিলে আপোনালোকৰ 21ৰ যি সকল ষ্টুডেন্টে এক্সাম দিছিলে তেওঁলোকৰ এখন কোৱেশ্চন পেপাৰ হয় ভিতৰৰ যিখিনি কোৱেশ্চন আৰু উইথ এনসার আছে সেইখিনি মই আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকৰ যথেষ্ট সুবিধা হ'ব কোৱেশ্চন এনসারখিনি পালে নিউ ভেঞ্চাৰ প্লেনিঙৰ যিখন কুৱেশ্যন পেপাৰ আছিল উইথ চল্ভ সেইখন মই আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিলোঁ ইয়াৰ যেনেকুৱা ধৰণৰ কুৱেশ্যন আছিলে এইখন 50 মাৰ্কৰ কুৱেশ্যন হয় আৰু কুৱেশ্যন এনচাৰ চল্ভ কৰিব লাগিব 50 মাৰ্কৰ আৰু আপোনালোকৰ বাবে 2 ঘণ্টা সময় দিয়া আছিলে আৰু লগতে যিসকল ষ্টুডেণ্টে নিউ ভেঞ্চাৰ প্লেনিং লৈছে এইখন SSC হয় এইখনৰ সম্পূৰ্ণ কুৱেশ্যন এনচাৰখিনি মই আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিলোঁ ইয়াৰ পিছত মই আপোনালোকক দেখুৱাই আছোঁ ইনকাম টেক্সৰ যিখন কুৱেশ্যন পেপাৰ থাৰ্ড ছেমিষ্টাৰ ইনকাম টেক্সৰ যিখন 21ত হৈ যোৱা কুৱেশ্যন পেপাৰ এইখন অনাৰ্ছ আৰু ৰেগুলাৰ দুয়োটা ষ্টুডেণ্টৰ বাবে প্ৰয়োজন HC অনাৰ্ছ কোৰ্চ 3026 আৰু RC ৰেগুলাৰ কোৰ্চৰ বাবেও 3026 ইয়াৰ কোড নম্বৰ হয় এইখন 60 মাৰ্ক হয় ফুল মাৰ্ক আৰু লগতে ইয়াত 3 ঘণ্টা দিয়া হয় আপোনালোকৰ বাবে যিসকল ষ্টুডেণ্টে দিব পৰীক্ষাটো তেওঁলোকৰ বাবে 60 মাৰ্কৰ কুৱেশ্যন আহিব আৰু আপোনালোকক 3 ঘণ্টা সম্পূৰ্ণ 3 ঘণ্টা দিয়া হ'ব ইয়াৰ ভিতৰৰ যিখিনি চিলেবাছৰ কুৱেশ্যন এনচাৰ্ছ দিয়া আছিলে কুৱেশ্যন এনচাৰ্ছখিনি দেখুৱাই দিছোঁ মই যিখিনি আহি গ'ল কুৱেশ্যন তাৰ এখন চল্ভো দিয়া আছে আপোনালোকৰ সুবিধাৰ বাবে আপোনালোকে এইখন চাই ল'ব পাৰে ভিতৰৰ যিখিনি কুৱেশ্যন এনচাৰ্ছ দিয়া আছে মই দেখুৱাই দিছোঁ আপোনালোকক মই দেখুৱালোঁ আপোনালোকক বিকম থাৰ্ড ছেমিষ্টাৰ ইনকাম টেক্সৰ কুৱেশ্যন পেপাৰ এখন উইথ চল্ভ আছিলে চল্ভখিনিও দেখুৱালোঁ আৰু লগতে মেনেজমেণ্ট প্ৰিন্সিপাল এপ্লিকেশ্যন বিজনেছ ষ্টেটিষ্টিক্স আৰু নিউ ভেঞ্চাৰ প্লেনিং এই চাৰিটা ছাবজেক্টৰ কুৱেশ্যন এনচাৰ্ছখিনি দেখুৱাই দিলোঁ ভিডিঅ'টো চাই নিশ্চয় আপোনালোক উপকৃত হ'ব আৰু লগতে আগলৈও এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ গৈ থাকে ধন্যবাদ